নমস্কাৰ বন্ধুসকল, কেনেকুৱা ভালনে? আচলতে বহুত দিন ফাৰ্ম ৰিলেটেড বা এনেকুৱা একো ভিডিঅ' বনোৱা নাই। আজি জাষ্ট মোৰ মাইকী গাহৰি এজনী আছিলে বিকিবলগীয়া। তাই দুবাৰ পোৱালি দিলে। কোনোবা যদি হিটত আহি থকা ডাঙৰ গাহৰি বিচাৰে তেতিয়াহ'লে কণ্টেক্ট কৰিব পাৰে। মই আপোনালোকক দেখুৱাই দিম গাহৰিজনী, এবাৰ চাই ল'ব। তাইৰ গঠনখিনি ধুনীয়া হৈ আছে। আৰু যদি আপোনালোকৰ দৰকাৰ হয় কাৰোবাৰ, আপোনালোকে কণ্টেক্ট কৰিব। মই কণ্টেক্টৰ ডিটেইলছখিনি মোৰ আগৰ ভিডিঅ'টো পাব, নতুবা মই আপোনাক ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে চাই ল'ব। মোৰ ফাৰ্মখন এইখন। আচলতে ফাৰ্মখন দিন হ'ল অলপ বাঁহেৰে বনোৱা আছিলে, সেইকাৰণে ভাগি ছিগি গৈছে। মই সময় দিব পৰা নাই বহুত দিন গাহৰিখিনি, সেইটো কাৰণে ফাৰ্মখনৰ অৱস্থা এনেকুৱা হৈছে। আৰু লাহে লাহে মই আচলতে ফাৰ্মখন বন্ধ কৰিম। ইয়াত আছে আপোনাৰ 7টা, ইয়াত আছে খাহী আছে আপোনাৰ 4টা আৰু মাইকী 3জনী। ইয়াৰে এজনী মাইকী ৰাখিম, এই ক'লা মাইকীজনী ৰাখিম। এইজনী পিছত আপোনাৰ ভৱিষ্যতৰ পোৱালিৰ কাৰণে ইহঁতক ড্ৰাই ফিড খুৱাই থকা হৈছে। এইফালে আছে খাচী 3টা। এইকেইটা প্ৰায় আপোনাৰ সেইটো যিটো দেখিছে আপোনাৰ সৰু, সেইটো প্ৰায় 70 কেজিমান হ'ব। বাকী দুটা প্ৰায় 1 কুইণ্টেলৰ ওচৰা-ওচৰি হ'ব। মই গোটেইখিনি ড্ৰাই ফিডে খুৱাওঁ, গডৰেজৰ ড্ৰাই ফিড। আৰু লাষ্ট এইজনী যিজনী মাইকী কথা কৈছিলোঁ মই আপোনালোকৰ ভিডিঅ'টোত, এইজনী দিয়াৰ কথা কৈছোঁ। আচলতে তাইক মই ৰছীয়ে বান্ধি থৈছোঁ, কাৰণ মোৰ গঁৰালটো পূৰা ভাগি ছিগি গৈছে। দেখিছে গঠন ধুনীয়া। তাই যথেষ্ট জুৰি গাহৰি, সেইটো কাৰণে তাইক মই ৰছীয়ে বান্ধি থ'ব লগা হৈছে। তাই দুবাৰ পোৱালি দিলে এতিয়ালৈকে গাহৰিজনী। প্ৰথমবাৰ পোৱালি দিলে 13টা আৰু ছেকেণ্ড টাইম 12টা। তো তাই এনেকুৱা নহয় যে বুঢ়ী হৈছে, বুঢ়ী হোৱা নাই। তাইক আপোনাৰ গা গঠনখিনি চালে গম পাব, মুখৰ চেহেৰা চালে গম পাব, ধুনীয়া হৈ আছে। হিটত আহি আছে। কোনোবাক লাগিলে কণ্টেক্ট কৰিব, নি পেলাই ডাইৰেক্ট লগালগ ক্ৰছ কৰিব পাৰিব। খালি তাই বহুত ভয়াতুৰ, মানে অকণমান ঘটককৈ মাত এটা শুনিলেই বা মানুহৰ ওচৰলৈ গ'লে খুব জঁপিয়ায়। সেইটো কাৰণে তাই বান্ধিব লগা হৈছে। দেখিছেনে, গোটেই ভাঙি গঁৰালৰ অৱস্থা নাইকিয়া কৰিলে। গডৰেজৰ ড্ৰাই ফিড খুৱাওঁ, মই প্ৰায় ড্ৰাই ফিডে খুৱাওঁ। তাই এনেকুৱা নহয় যে অকল ড্ৰাই ফিডে খাব, যি খুৱাই চবেই খায়। মোৰ গাহৰি যিকেইটা আছে চবখিনিয়ে খায়। তো আপোনালোকক লাগিলে কণ্টেক্ট কৰিব, আপোনাক মই দিম। গাহৰিজনী ৱেট প্ৰায় 1.5 কুইণ্টেলৰ ওচৰা-ওচৰি হ'ব, বেছি হ'লেও কম নহয়। চাইজটো দেখিলে আপোনালোকে গম পাব। ধুনীয়া হৈ আছে চেহেৰা, হিটত আহি আছে। আপোনালোকে লাগিলে কণ্টেক্ট কৰিব।